এই মুহূৰ্তত সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে এটা বিগ ব্ৰেকিং নিউজ। ইতিমধ্যে আপোনালোকে খবৰ লাভ কৰিছে, শিক্ষামন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে 1 ছেপ্টেম্বৰৰ পৰা খোলা হ'ব ৰাজ্যৰ স্কুল কলেজ। ইয়াৰ বাবে কেনে পদ্ধতি অৱলম্বন কৰা হৈছে, কি কি পৰ্যায়ৰ মাজেৰে খোলা হ'ব, স্কুল পৰ্যায়ৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈকে সবিশেষ জনাব বিচাৰিছো। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভণিতে এটি অনুৰোধ, যিসকল বন্ধু বান্ধৱীয়ে বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষৰ নটিফিকেশ্যন বেলটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আমি দিয়া ভিডিঅ' নোটিফিকেশন সঠিক সময়ত লাভ কৰিব পাৰে। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। 1 ছেপ্টেম্বৰৰ পৰা খোলা হ'ব ৰাজ্যৰ স্কুল কলেজ, শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছে। পিছে আৰম্ভণিতে সকলো শ্ৰেণীৰ পাঠদান আৰম্ভ নহয়, নৱম, দশম, একাদশ, দ্বাদশ শ্ৰেণীসমূহ খুলি দিয়াৰ সম্ভাৱনা। শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে সদৰি কৰা অনুসৰি ইতিমধ্যে এই সন্দৰ্ভত স্বাস্থ্য বিভাগৰ পৰা সেউজ সংকেত লাভ কৰিছে, অৰ্থাৎ স্বাস্থ্য বিভাগে অনুমতি প্ৰদান কৰিছে। এতিয়া পৰ্যায়ক্ৰমে খোলা হ'ব ৰাজ্যৰ স্কুল কলেজসমূহ। ইপিনে কলেজসমূহৰ চূড়ান্ত শ্ৰেণীসমূহ খুলি দিয়াৰ বাবে ইয়াৰো পৰিকল্পনা আৰম্ভ হৈছে। অৱশ্যে ইয়াৰ বিপৰীতে বিশ্ববিদ্যালয়সমূহৰ ক্ষেত্ৰত বেলেগকৈ লোৱা হ'ব সিদ্ধান্ত। বিশ্ববিদ্যালয়সমূহে নিজাকৈ UGCৰ গাইডলাইন অনুসৰণ কৰি পাঠদান আৰম্ভ কৰিব পাৰিব। উল্লেখযোগ্য যে ইতিমধ্যে দেশৰ কেইবাখনো ৰাজ্যত শিক্ষানুষ্ঠান খুলি দিয়া হৈছে।